ঠিকনাবিহীন নাৰী মই ঠিকনাবিহীন। জন্মিছিলোঁ সেই সোণালী সুদিনত, আইৰ কোলা কৰিছিলোঁ শুৱনি। কেতিয়া জানো পৰ হলো, তলকিবই নোৱাৰিলোঁ। এদিন আছিলোঁ মই তোমাৰ অতিকে আপোন, যিদিনাৰ পৰাই হলো তোমাৰ আলহী, সিদিনাৰ পৰাই ভাঙিল মোৰ সোণোৱালী সপোন। তোমাৰ কোলাৰ সোণৰ হেতেলিত কল কলাইছিলোঁ যেতিয়া, তুমি মোক ধৰিছিলা অতি মৰমেৰে সাৱটি। এতিয়া যে মই কেৱল তোমাৰ আলহী, আন কোনোবা এজনৰ পত্নীৰ ৰূপত আকৌ এখন ঘৰৰ বোৱাৰী। পাৰ্থক্য যে ইমান বেছি বুজি পালো আজি। আশা ভৰা মনে কল্পনাৰ কাৰেং সাজিছিল, দুদিনতে গ'ল মৰহি সকলোবোৰ। অশ্ৰুৰ আঁৰৰ হাঁহিৰে কৰোঁ অভিনয়, লওঁ মাথো সকলোকে আদৰি। কোনেও নুবুজে হাই, মাথো কৰি যাওঁ কৰ্তব্য, পালি যাওঁ দায়িত্ব। চলচলীয়া চকু জুৰিয়ে নাপায় সঁহাৰি, কাৰো সঁহাৰি নাপায়। মই যেন যন্ত্ৰ, চাবি দিয়া পুতলা, হাঁহিবলৈ ক'লেই হাঁহো, কান্দিবলৈ ক'লেই কান্দো। নাই যেন কোনো মোৰ নিজস্ব অস্তিত্ব। আই, তোমাৰ কাৰণে মই আজি আলহী, কাৰণ মই যে আজি এখন ঘৰৰ বোৱাৰী। কাউৰীৰ কা দিওঁতেই আৰম্ভ কৰোঁ মোৰ জীৱন, মিছা অভিনয়েৰে পূৰ্ণ মোৰ দুটি চকু, দুটি ওঠ, এটি মন, এখন হৃদয়। আই, যিদিনাই মোৰ অভিনয় শেষ হ'ব, চকুৰ লোতকবোৰ প্ৰচণ্ড ক্ষোভৰ ৰ'দত শুকাই যাব, সিদিনাই মোৰ এখন নতুন ঘৰ হ'ব, য'ত থাকিম কেৱল মই আৰু মই। সিয়েই হ'ব মোৰ সুন্দৰৰ শান্তিৰ আলয়।